নমস্কাৰ বন্ধুসকল, জব আপডেট ইন আসাম নামৰ ইউটিউব চেনেলটো আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। মোৰ এই চেনেলটো দৈনিক নতুন চাকৰি সম্পৰ্কে লেটেষ্ট ইনফৰ্মেশ্যন দিয়া হয়। আজি এই ভিডিঅ'টোত আপোনালোকে নিজে ঘৰতে বহি নিজে কিদৰে আই টি আই এডমিশ্যন কৰিব পাৰিব সেই গোটেই সকলো ফুল প্ৰচেছ দেখুৱাব। গতিকে ভিডিঅ'টো আগলৈকে চাই থাকক। ইয়াৰ আগতে আপোনালোকক ইয়াত দেখুৱাই থৈছোঁ যে স্ক্ৰীণত যে আই টি আই এডমিশ্যন কৰাৰ আগতে আপোনালোকে এইকেইটা কথা মনত ৰাখিব লাগিব বা ধ্যান দিব লাগিব। ৰেজিষ্ট্ৰেশ্যন প্ৰচেছ 3 তাৰিখৰ পৰা 14 তাৰিখলৈকে ইয়াত অনলাইন আপোনালোকে এপ্লাই কৰিব লাগিব। ইয়াৰ পিছত এই 3 পৰা 14 তাৰিখৰ ভিতৰতে আপোনালোকে গৈ ওচৰৰ নিয়েৰেষ্ট গভ আই টিত গৈ ভেৰিফিকেশ্যন কৰিব লাগিব। ইয়াৰ পিছত আপোনালোকে যি আপোনাৰ 10th মাৰ্কশ্বীটৰ যি নম্বৰ সেই অনুসৰি বা ইয়াত কিছুমান আই টি আই ট্ৰেডো আছে, অৱশ্যে 8 পাছ কৰা সেই ট্ৰেডৰ অনুসৰি আপোনালোকৰ ৰেংক জেনেৰেশ্যন হ'ব 21 তাৰিখে। ইয়াৰ পিছতে আপোনালোকে ফিল্ড চইচ কৰিব পাৰিব ফাৰ্ষ্ট কাউন্সিলিঙৰ বাবে, আৰু সেই ফাৰ্ষ্ট কাউন্সিলিং ৰিজাল্ট দিব 30 ছেপ্টেম্বৰত। গতিকে এনেদৰে ফাৰ্ষ্ট কাউন্সিলিং ছেকেণ্ড কাউন্সিলিং হৈ গৈ থাকিব। গতিকে ব'লক মেইন ভিডিঅ'লৈ আগবাঢ়ো। আপোনালোকে প্ৰথমে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব লাগিব। মই ক্ৰম ব্ৰাউজাৰ অ'পেন কৰি লৈছোঁ। ইয়াৰ পিছত আপোনালোকে আই টি আই আসাম বুলি চাৰ্চ কৰিব লাগিব। ইয়াৰ পিছত প্ৰথমে দেখি পাব আপোনালোকে যিটো ITIAssam.nic.in, গতিকে এই ৱেবছাইটটো পোনপ্ৰথমে আপোনালোকে ক্লিক কৰিব। ইয়াৰ পিছত আপোনালোকে এখন ইণ্টাৰফেচ দেখা পাব। ইয়াৰ যি বাওঁহাতে ক্লিক হিয়াৰ টু এপ্লাই ফৰ এডমিশ্যন টু আই টি আই অফ আসাম 2021 লিখা আছে, তাত ক্লিক কৰিব লাগিব। গতিকে এই অপশ্যনটো ক্লিক কৰিব লাগিব, ক্লিক হিয়াৰ টু এপ্লাই। ইয়াৰ পিছত আপোনালোকে আৰু এখন ইণ্টাৰফেচ দেখা পায় য'ত লিখা আছে ৰেজিষ্ট্ৰেশ্যন কেণ্ডিডেট চাইন ইন। আপোনালোকে চাইন ইন কৰাৰ আগত প্ৰথমে কিন্তু আপোনাৰ নিউ কেণ্ডিডেট, আপোনালোকে যিহেতু নতুনকৈ এপ্লাই কৰিছে যিসকলে, গতিকে নিউ কেণ্ডিডেটছ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব লাগিব। ইয়াৰ পিছত যিখন কেণ্ডিডেট ডিক্লেৰেশ্যনৰ এখন আছে এইখন আপোনালোকে ভালদৰে পঢ়ি ল'ব। ইয়াৰ পঢ়াৰ পিছত আপোনালোকে আই এগ্ৰীত ক্লিক কৰি দিব। মই ইয়াত আই এগ্ৰীত ক্লিক কৰিছোঁ। ইয়াৰ পিছত আপোনালোকে ইয়াৰ পাৰ্চনেল ডিটেইল দিব লাগিব, নেম, ফাদাৰ্ছ নেম, মাদাৰ্ছ নেম, ডেট অফ বাৰ্থ, আপোনালোকে জেণ্ডাৰ চইচ কৰিব লাগিব মেল নে ফিমেল। ইয়াৰ পিছত আপোনাৰ মোবাইল নম্বৰ দিব লাগিব, লগতে ইমেইল আই ডিও দিব লাগিব। ইয়াৰ লগতে ইয়াৰ যি পাছৱৰ্ডটো এই ওপৰত যিদৰে লিখি দিছে স্পেচিয়েল কেৰেক্টাৰ থাকিব লাগিব, আপোনালোকৰ কেপিটেল লেটাৰ থাকিব লাগিব, স্মল লেটাৰ থাকিব লাগিব। মই ডিছপ্লে দেখাই দিছোঁ আপোনালোকে এনেদৰে পাছৱৰ্ডটো ইয়াত ক্ৰিয়েট কৰি ল'ব। অৱশ্যে এইটো কথা ঠিক যে আপোনালোকে এই যি পাছৱৰ্ডটো এই পাছৱৰ্ড লিখি ৰাখিব যাতে ভৱিষ্যতে এই পাছৱৰ্ডটো অতিকৈ দৰকাৰ হ'ব। ইয়াৰ পিছত আপোনালোকৰ যিটো ছিকিউৰিটি পিন আছে এইটো যিটো ছিকিউৰিটি পিন ইয়াত দেখুওৱা আছে এইটো ক্লিক কৰিলেই ছাবমিট কৰিব পাৰিব। গতিকে মই ইয়াত ছাবমিট কৰি লৈছোঁ। আপোনালোকে দেখাব পাৰে মই এনেই ইয়াত নেম, আমাৰ যি চেনেলৰ নাম সেই চেনেলৰ নামটো ইয়াত লিখি দিছোঁ, আপোনালোকে চাই থাকক। ইয়াত নেম আপোনালোকে দেখা তেনেদৰে আপোনালোকে নিজৰ ফাদাৰ নেম ইয়াত লিখি দিব, ঠিক তেনেদৰে মাদাৰ নেমো লিখি দিব, মানে টাইপ কৰি দিব। তাৰপিছত ডেট অফ বাৰ্থ নিজৰ ইয়াত চইচ কৰি ল'ব। মই এনেই ইয়াত ডেট অফ বাৰ্থটো যিকোনো এটা ছিলেক্ট কৰি আপোনালোকক দেখুৱাইছোঁ। আপোনাৰ ইয়াৰ নিজৰ যিটো ডেট অফ বাৰ্থ চাৰ্টিফিকেট যিটো আছে সেই ডেট অফ বাৰ্থটো ইয়াত ছিলেক্ট কৰিব। ইয়াৰ পিছত যিটো কণ্টেক্ট ডিটেইলছ, যিটো মোবাইল নাম্বাৰ, সেই মোবাইল নাম্বাৰটো আপোনালোকে যিটো আপুনি মোবাইল নম্বৰ সদায় ব্যৱহাৰ কৰি থাকে সেই মোবাইলটো নম্বৰটো ইয়াত টাইপ কৰিব, যাতে তাতে যিকোনো ধৰণৰ আই টি আই ফালৰ পৰা যদি মেছেজ আহে তাত যাব পাৰে। ভেলিড মোবাইল নম্বৰহে ইয়াত আপোনালোকে
দিব আর লগত ইমেইল আইডিও ঠিক তেনদরে পাসপোর্টটো আপোনালোকে ক্রিয়েট কৰি লব ঠিক তেনদরে পাসপোর্ট ক্রিয়েট কৰি লব ইয়াৰ পিছত মই টাইপ কৰি লৈছোঁ পাসপোর্ট মই স্ক্রিনে দেখাই দিছোঁ তেনেদৰে আপোনালোকে যিকোনো নিজৰ ইচ্ছা অনুসৰি পাসপোর্টটা বনাই লব য'ত স্পেশাল ক্যারেক্টার লগতে ক্যাপিটেল লেটার স্মল লেটার আর নাম্বারও থাকিব লাগিব প্রথম পাসওয়ার্ড চুজ ইয়োর পাসওয়ার্ডের পিছত আকো কনফার্ম পাসওয়ার্ড মারিব লাগিব ঠিক তেনেদরে ভ্যালিড ইমেইল আইডিটা আপনাদের দিয়ে লব ইয়ার পিছত আপনি যেটা সাবমিট করব তো আপনাদের ইয়াত দেখিব যে ডু ইউ উইশ টু সাবমিট আপনাদের নো হলে নো ইয়েস হলে ইয়েসত মই ইয়েসত ক্লিক করেছো আরো এখন আপনাদের পেজ দেখা পাব ইয়াত য'ত লিখা আছে নেম আপোনালোকে যি আগতে টাইপ কৰিছিলে নেম মাদাৰ্ছ নেম জেণ্ডাৰ কণ্টেক্ট মোবাইল নম্বৰ ইয়াৰ পিছত যিটো ফাইনেল ছাবমিট আছে ইয়াত এই অপশ্যনটোত আপোনালোকে যিটো একাউণ্ট ডিটেইলছ ইয়াৰ পাছৱৰ্ডৰ য'ত লিখা আছে ফাইনেল ছাবমিট ইয়াত আপোনালোকে সেই গ্ৰীণ বাটনটোত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে এখন নতুন ইণ্টাৰফেচ দেখা পাব য'ত লিখা আছে এপ্লিকেশ্যন ফৰ্ম লগতে কোৱালিফিকেশ্যন ডিটেইলছ কণ্টেক্ট ডিটেইলছ আপলোড ডকুমেণ্ট ফাইনেল তাৰপিছতহে ফাইনেল ছাবমিট গতিকে ৰেজিষ্ট্ৰেশ্যন ফৰ্ম ইতিমধ্যে আপোনালোকে কৰিলে ইয়াৰ পিছত এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰিব লাগিব গতিকে এই প্ৰচেছটো আপোনালোকে দেখুৱাই দিছোঁ অৱশ্যে এইটো কথা মনত ৰাখিব যে যিটো আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰ যিটো দেখিছে মোৰ স্ক্ৰীণত এই এপ্লিকেশ্যন নাম্বাৰ আপোনালোকে লিখি ৰাখিব এইটো ভৱিষ্যতে অতিকৈ প্ৰয়োজন আৰু লগতে সেই আগৰ যি পাছৱৰ্ডটো সেই পাছৱৰ্ডটো এই দুটা এপ্লিকেশ্যন আৰু পাছৱৰ্ডটো অতিকৈ প্ৰয়োজন ইয়াৰ পিছত সেই ক্লিক কৰি দিয়াৰ পিছত আৰু এখন পেজ দেখা পাব এপ্লিকেশ্যন ফৰ্ম য'ত আপোনালোকে আগৰকেইটা ছিলেক্ট নিজে হৈয়ে থাকিব তাৰপিছত ইয়াৰ আপোনালোকে নেশ্যনেলিটি ষ্টেট ছিলেক্ট কৰিব লাগিব আৰু লগতে ৰিলিজন আপুনি হিন্দু হিন্দু নে কি বেলেগ লিখিব লাগিব আপুনি ইয়াত ছিলেক্ট কৰিব লাগিব লগতে কেটেগৰী আপোনালোকে ছিলেক্ট কৰিব লাগিব OBC নে SC হয় নে কি হয় তাৰপিছত যিটো চাব কেটেগৰী ডিটেইলছ আছে ইয়াত আপোনালোকে ইয়াত যদি তিনিটা অপশ্যন আছে তিনিটাৰ পিছত যদি আপুনি পাৰ্চন উইথ ডিজেবিলিটি হয় তেনে লিখিব টি গাৰ্ডেনৰ যদি হয় তেতিয়া লিখিব যদি নহয় আপোনাৰ তেনে নট এপ্লিকেবল ছিলেক্ট কৰি দিব ইয়াৰ পিছত ফেমিলি ইনকম যিটো অপশ্যন আছে ইয়াৰ পিছত যিটো আপোনালোকৰ হয় সেয়াই ছিলেক্ট কৰি দিব ইয়াৰ পিছত যিটো হায়েষ্ট কোৱালিফিকেশ্যন দেখিছে আপোনালোকে হাই আপোনালোকে ইতিমধ্যে কিহত পাছ কৰিলে কি পাছ কৰিলে গতিকে ইয়াৰ 12 পাছ কৰিলে নে 10 পাছ কৰিলে নে ডিপ্ল'মা আছে নে গ্ৰেজুৱেশ্যন কৰিলে গতিকে ইয়াত ছিলেক্ট কৰি দিব তাৰপিছত 7 নেক্সট ক্লিক কৰি দিব তাৰপিছত ইয়াত ডু ইউ উইচ টু ছেভ বুলি কিব ইয়েছ বুলি কৰি দিব গতিকে আপোনালোকে এই দেখিলে যে ইয়াত এটা থাকি গ'ল লিগেল গাৰ্ডেন গতিকে ইয়াত যদি আপোনালোকে থাকে তেনেহ'লে আপোনাৰ নামটো লিখি দিব যদি নাই তেনেহ'লে NA বুলি লিখি দিব টাইপ কৰি দিব ইয়াৰ পিছত ছেভ এণ্ড নেক্সট ক্লিক কৰি দিব ডু ইউ উইছ টু ছেভ ইয়েছত ক্লিক কৰি দিব ইয়াৰ পিছত নতুন এখন ইণ্টাৰফেচ আপোনালোকে ইয়াত দেখা পাব যিটো যদি আপোনালোকে ক্লাছ 8ৰ যদি আপোনালোকে চাৰ্টিফিকেট যিসকল ক্লাছ 8ৰ লোকসকলে কৈছে যিহেতু কিছু ট্ৰেডো আছে ITI 8 পাছ কৰা লোকৰ লগত তেতিয়াহ'লে এই যিটো ক্লিক 8 যিটো অপশ্যন আছে এইটোত অপশ্যনত ক্লিক কৰিব লাগিব যিসকলে ক্লাছ 10ৰ
আইটি ট্রেডৰ বাবে এপ্লাই কৰিছে গৰিকা তাত অপচনত ক্লিক কৰিব মই ইয়াত ক্লিক কৰি দিছো ইয়াৰ পিছত অলপ লোডিং হ'ব ইয়াৰ পিছত আপোনাৰ লিখা পাব যে যিটো পেচিং পাছিং ষ্টেটাছ আপোনালোকে পাছ নে কি হয় সেইটো লিখিব লাগিব তাৰপিছত পাছিং ইয়াৰ কিমান চনত আপোনালোকে সেই টেন্থ পাছ কৰিছিলে সেই ইয়াৰটো ইয়াত অপশ্যনত ক্লিক কৰিব লাগিব মই ইয়াত যিকোনো এটা অপশ্যন এনে চইচ কৰি দিছোঁ আপোনালোকে নিজৰ যিটো মেট্ৰিকত যিটো ইয়াৰ পাছ কৰিছিলে সেই ইয়াৰটো ইয়াত ছিলেক্ট কৰিব ইয়াৰ পিছত যিটো ছাবজেক্ট আপোনালোকে কি কি ছাবজেক্ট ক্লাছ টেনত লৈছিলে সেই ছাবজেক্ট কেইটা ইয়াত ছিলেক্ট কৰিব লাগিব আৰু মেক্স মাৰ্ক মানে আপোনালোকে সেই ছাবজেক্টখনত লৈছিলে কিমান মাৰ্কছ থাকে আৰু তাৰ ভিতৰত আপোনালোকে কিমান কিমান পাইছিলে সেই ইয়াত অপটেইন মাৰ্কছত আপোনালোকে এণ্টাৰ কৰিব লাগিব যদি আপোনালোকে কোনোখন ছাবজেক্টত 86 পাইছিলে তেনেহ'লে সেই অপটেইন মাৰ্কছত ক্লিক কৰিব লাগিব আৰু কিমানৰ ভিতৰত পাইছিলে যদি আপোনালোকে 100ৰ ভিতৰত যিহেতু মেট্ৰিকৰ 100ৰে থাকে গতিকে ইয়াত মেক্স মাৰ্কছত 100 টাইপ কৰি দিব গতিকে দেখা পাইছে এনেদৰে টাইপ কৰি দিব ইয়াৰ পিছত গোটেই যি 6খন ছাবজেক্ট আছে সেই 6খন ছাবজেক্টকৈ গোটেইখিনি ছিলেক্ট কৰি ল'ব তাৰপিছত অ'কে হোৱাৰ পিছত আপোনালোকে 7 নেক্সট কৰিব তাৰপিছত 2 ৱাইছ টু ছেভ আপোনাৰ ইয়েছত ক্লিক কৰি দিব ইয়াৰ পিছত অলপ দে ৱেইটিং কৰিব ইয়াৰ পিছত আপোনাৰ নেক্সট আৰু এখন ইণ্টাৰফেচ দেখা পাব ইয়াৰ পিছত আপোনালোকে যিটো প্ৰেমিছ নং যি যি আছে চাব লোকেল দিয়ে সেইকেইটা ফিল আপ কৰিব লাগিব পিনক'ড বা পাৰ্মানেণ্ট এড্ৰেছ এইটা ফিল আপ কৰিব লাগিব আপোনালোকে যিটো প্ৰেমিছ নং বা নেম দিছে সেইটো আপোনালোকৰ যিকোনো গাৰ্জেন আপোনাৰ যিজন গাৰ্জেন তেওঁৰ নাম লিখিব পাৰিব নতুবা আপোনালোকৰ চিটি বা ভিলেজৰ সেই নামটো ইয়াত লিখিব পাৰিব চিটি নামটো ইয়াত লিখি দিব পাৰিব বা আপোনালোকৰ গাৰ্জেন নেমটো ইয়াত লিখিলেও হ'ব মই ইয়াত দেখুৱাই দিছোঁ মই এনেই আপোনালোকক দেখুৱাব পাৰি এনেই কিবা এটা চইচ কৰি লৈছোঁ পিনক'ডো কিবা এটা চইচ কৰি লৈছোঁ আল্টাৰনেটিভ মোবাইল নম্বৰ আপোনাৰ দিওঁ বুলি ক'লেও দিব পাৰে যদি আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছ যদি ছেম হয় তেনেহ'লে তাতে চেকবক্সত চেক কৰি দিব তাৰপিছত আপোনালোকে ফাইন ছেভ এণ্ড নেক্সট কৰি দিব ইয়াৰ পিছত যিটো ইয়েছ অপশ্যন আহে ইয়েছত ক্লিক কৰি দিব ইয়াৰ পাছত আৰু এখন নতুন ইণ্টাৰফেচ দেখা পাব য'ত আপোনালোকে ডকুমেণ্ট আপলোড কৰিব লাগিব আপোনালোকে যদি যি কাষ্টৰ হয় সেই কাষ্টৰ যিখন চাৰ্টিফিকেট সেই চাৰ্টিফিকেট অপশ্যনত আপোনালোকে ছাবমিট কৰিব লাগিব ফটোগ্ৰাফ দিব লাগিব 10 মাৰ্কশ্বিট দিব লাগিব ডেট অফ বাৰ্থ দিব লাগিব আৰু যিখন ফটো সেই ফটোখন আপোনালোকৰ 20-200 KB ভিতৰত হ'ব লাগিব আৰু লগতে যি যি মাৰ্কশ্বিট আৰু মাৰ্কশ্বিট আৰু যি যি আপোনালোকৰ কাষ্ট চাৰ্টিফিকেট সেই সকলো PDF-ত হ'ব লাগিব আপোনালোকে নিজৰ নিজৰ ফাইল ছিলেক্ট কৰি ল'ব ইয়াৰ পিছত যিটো ছাবমিট এণ্ড প্ৰিভিউ যদি আপোনালোকে প্ৰিভিউ শ্ব' কৰিব পাৰে তেতিয়াহ'লে কৰিব পাৰিব আপোনালোকে ছাবমিট এণ্ড সকলো যদি ঠিক থাকে তেনে ছাবমিট এণ্ড প্ৰিভিউত ক্লিক কৰি দিব ইয়াৰ পিছত আপোনালোকে নেক্সট আৰু এখন ইণ্টাৰফেচ আপোনালোকে দেখা পাব গতিকে যিখনত আপোনালোকে যি যি ডকুমেণ্ট আপলোড কৰিছিলে সেই ডকুমেণ্ট সকলো আপোনালোকে নিজে প্ৰিভিউ কৰিব লাগিব ইয়াৰ পিছত যদি সকলো হৈ যায় তেনেহ'লে আপোনালোকে ছেভ ফাইনেল এণ্ড নেক্সট ক্লিক কৰিব ইয়াৰ পিছত অ'কে ক্লিক কৰিব আপোনালোকে এটা দেখিব যে এই যিটো চেকবক্স আছে যোনটো ছেল্ফ ভেৰিফাই ইয়াত আপোনালোকে ক্লিক কৰিহে ছেভ ফাইনেল এণ্ড নেক্সট ক্লিক কৰিব ইয়াৰ পিছত অ'কে কৰি দিব অ'কে কৰি দিয়াৰ পিছত আপোনালোকে যি আগৰ পৰা যি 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 টাইপ কৰিছিলে এপ্লিকেশ্যন ফৰ্মতে সকলো আপোনালোকে ইয়াত দেখা পাব যদি আপোনালোকে ইয়াত কিবা ভুল হৈ থাকে তেনেহ'লে আপোনালোকে ফাইনেল ছাবমিট নকৰাৰ আগতে শুধৰাই ল'ব পাৰিব গতিকে মই ইয়াত এনেই আপোনালোকে দেখুৱাব পাৰে যি যি ফিল আপ পোনপ্ৰথমে কৰিছিলোঁ যি এপ্লিকেশ্যন ফৰ্মত সেই সকলো ইয়াত দেখা পাইছে আৰু তাৰ লগতে যিটো ডেট অফ বাৰ্থ চাৰ্টিফিকেট যি যি আপোনালোকে চাৰ্টিফিকেট ইয়াত আপলোড কৰিছিলে সেই সকলো ইয়াত দেখা পাব ইয়াৰ পিছত যদি আপোনালোকে ঠিক থাকে তেনেহ'লে ছেভ এণ্ড ফাইনেল ছাবমিট কৰিব যদি আপোনালোকৰ যদি ঠিক নাথাকে তেনে প্ৰিভিয়াছত কৰি দিব
আপনার প্রিভিউজ করে পিনে ইয়াত যদি ভুল আছে তেনহলে সকলো এডিট করে পাব। অবশ্যই এইটার কথা মনে রাখবে যে 7 ফাইনাল সাবমিট করার পিছন আপনার যদি আপনার ভুল থাকে তেনে আপনার এডিট করব নয়। ইয়ার পিছত আপনাদের যি আগতে যে পাসওয়ার্ড ক্রিয়েট করেছিলে আর সেই পাসওয়ার্ডের যে এপ্লিকেশন নম্বর আপনাদের মেসেজও আসে, গতি সেই ইয়াত নম্বরকিটা মারি আপনার পিছত যে কাউন্সেলিং হব বা চয়েস ফিলিং যে চয়েস করব পাৰিব ইয়ার পিছত সকলো ইয়াত করব পাৰিব। অবশ্যই মনে রাখব যে সেই আগতে যে আপনাদের সাবমিট ফাইনাল সাবমিট করার পিছত যখন কাগজ ওলাইছিল সেই কাগজ গিয়ে আপনাদের নিয়েস্ট গভ আইটিআইত গিয়ে ভেরিফিকেশন করব লাগিব। ইয়ার পিছতহে ফার্স্ট কাউন্সেলিং হোক, সেকেন্ড কাউন্সেলিং হোক, থার্ড কাউন্সেলিং হোক, তারপর যে এপ্লিকেশন নাম্বার আর যে আগতে আপনার পাসওয়ার্ড ক্রিয়েট করেছিল সেই পাসওয়ার্ড লো পিনে ইয়াত আপনাদের সাবমিট করব পাৰিব।